কাজিৰঙা দেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ কাইলৈ কহৰা বনাঞ্চলত হাতী চাফাৰী কৰিব ৰাষ্ট্ৰপতি গৰাকীয়ে কাজিৰঙাৰ পূৰ্বে তেজপুৰ বিশ্ববিদ্যালয়ৰ সমাৱৰ্তনত অংশ ললে ৰাষ্ট্ৰপতি গৰাকীয়ে কাজিৰঙা দেশৰ ৰাষ্ট্ৰপতি কাইলৈ পুৱাও কহৰা বনাঞ্চলত হাতী চাফাৰী কৰিব ৰাষ্ট্ৰপতি গৰাকীয়ে শনিবাৰে কাজিৰঙাতে নৈশ যাপন কৰিব ৰাষ্ট্ৰপতিয়ে দেশে স্বাধীনতা পোৱাৰ পাছত বিশ্বখ্যাত কাজিৰঙালৈ আহিছে দেশৰ দ্বিতীয়গৰাকী ৰাষ্ট্ৰপতি সেয়ে উৎসাহৰ অন্ত নাই কাজিৰঙা কৰ্তৃপক্ষৰ লগতে স্থানীয় বাসিন্দাৰ নৱৰূপ ধাৰণ কৰিছে কাজিৰঙাই কাজিৰঙালৈ যোৱাৰ পথত অসমীয়াৰ অপূৰ্ব সংস্কৃতিৰ সমাহাৰ আৰু আদৰ সম্ভাষণ দেখি গাড়ীৰ পৰা নামি সম্ভাষণ জনাবলৈ নাপাহৰিলে ৰাষ্ট্ৰপতিয়ে কাজিৰঙাৰ পূৰ্বে তেজপুৰ বিশ্ববিদ্যালয়ৰ 91 সংখ্যক সমাৱৰ্তন অনুষ্ঠানত অংশগ্ৰহণ কৰে ৰাষ্ট্ৰপতিগৰাকীয়ে ভাষণৰ আৰম্ভণিতে অসমীয়াতে অভিনন্দন জ্ঞাপন কৰে ৰাষ্ট্ৰপতিগৰাকীয়ে আন্তরিক অভিনন্দন জানাইছি সমাবর্তনত রাজ্যপাল অধ্যাপক জগদীশ মুখীর লগতে মুখ্য অতিথিরূপে উপস্থিত থাকে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আজি তেজপুর বিশ্ববিদ্যালয় 19তম সমাবর্তনত ভারতের মহামহিম রাষ্ট্রপতি রামনাথ কোবিন্দ ডাঙরিয়ায় অংশগ্রহণ করলে তেখেতৰ হাতেদি গ্ৰেজুৱেটিং ষ্টুডেণ্টসকলে ডিগ্ৰী ললে শুকুৰবাৰে কলাক্ষেত্ৰত অনুষ্ঠিত বীৰ লাচিত বৰফুকনৰ জন্ম জয়ন্তীৰ কাৰ্যসূচীত অংশ লৈ অসমবাসীক উচ্চ প্ৰশংসা কৰে ৰাষ্ট্ৰপতিয়ে আসাম কে আপ সবি ভাই বহনোনে জিছ উৎসাহ আৰু প্ৰেম সে জবসে মই গুৱাহাটী আয়া হওঁ জো স্বাগত কিয়া হে উছনে মেৰে দিল কো ছুৱা হে দেওবাৰে তিনিদিনীয়া অসম ভ্ৰমণ সামৰি দিল্লীলৈ উভতিব ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ কাজিৰঙাৰ পৰা বিতুপন বৰা বোকাখাটৰ পৰা প্ৰদ্যুৎ মহন্ত আৰু তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ নিউজ 18 অসম নৰ্থ ইষ্ট